হেৰস্তো প্ৰথম সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালো আৰু আজি যেহেতু গৰু বিহু আমাৰ ইয়াত কেনেদৰে পালন কৰা হয় সেই দৃশ্যবিলাক গোটেইবিলাক দেখাই আছো আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব। তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ। প্ৰথম যাম বাঁহৰ যিখিনি কাটবা তো যিখিনি কাটি কিনে পথাৰত বিহান দিবা যাই আছো। তো বলক গাইজ মানে এতিয়া মই আহি আছো এয়া কটৰি লৈ কিনে আৰু মোৰ লগত আছে এয়া চাওক মৃদুলকা এয়া আহি আছো আৰু অলপ গেলিয়ে পাম তো বাঁহৰ গাছ গাইজ মানে এতিয়া আমি আহি পালো এয়া চাওক এই নামঘৰটোৰ এতিয়া আছে আৰু এই চাওক এইটো চাইডে আছে বাঁহগিলা তো বাঁহগিলা কাটবা যাম টান কমো 5ডাল মান জেকানি লাগব আৰু এৰা গাছ কিবা কিবি বহুত কিবা কিবি লাগব আৰু কাটি কিনে তাৰ পিছত যাই আছো পথাৰত দেখাই আছো আৰু পথাৰত কি মজা লাগে যাই কিনে ইতান কয় আছে ভাল চাই যিখিনি কাটবা লাগব তো এডাল বঢ়িয়া চাই যিখিনি দেখা পাইছো কাটি আন গ'ল বাছ দোস্ত ইতান মানে বাঁহৰ যিখিনি কাটলো এয়া চাও এয়া লৈ আহি আছে এতিয়া যাই আছো এইবাৰ আৰু এৰা পাত তাৰপিছত ভাং মাখলতি তাখলতি আৰু কিবা কিবি বহুত আছে এইবিলাক দিবা লাগব তাৰ ইতান ভাং কাটবা আহিছো এয়া চাও ভাঙৰ গাছ এইবিলাক ইতান ভাং কাটো চাইডাল লাগব এয়া এডাল কাটলো আৰু কাটি আছো দোস্ত ইতান মানে আহি আছো এয়া পথাৰত ৰাস্তাইদি এতিয়া অলপ পিছতে পাম যাই কিনে তো এয়া গোটেইখিনি লৈছো ইতান যাই আছো তো বলক আৰু এইফালে চাও এই পথাৰ এয়া এইবিলাক এইখিনি দিয়া নাই তাৰ ইতান যাই থাকো বলক এই দোস্ত ইতান মানে আহি আছো ইতান অলপ মানে হিন্দী ক'বা ওলছো মই আপোনালোকে মোৰ হিন্দীটো অলপ শুনক তাৰমানে হাঁহি পেট বিষাই যাব এই হিন্দীটো শুনি তেন্তে হিন্দীটো আৰম্ভ हम पथार में जाता है इतान पता नहीं है पथार पता नहीं है हमारा जी माटी है সেইখিনি पता नहीं है ये बियान लेके जाता है I go to पथार কেনেকুৱা লাগিছে হিন্দীখিনি তো শুনিখিনি সঁচাই মানে হাঁহিবই আপোনালোকে তো পাম আৰু পথাৰ বেছি দূৰ নাই তো বলক তো ইতান মানে আহিলো এয়া পথাৰৰ মাজে মাজে আহি আছো আলি পুৰা বকা আলিগিলাত তো যাই আছো কাৰণ পথাৰ আহি পালো আৰু এয়া চাওক আলি চাওক আপোনালোকে কেনেকুৱা এই গাঁৱলীয়াটোৰ পথাৰত আলিটোন দেখলি আপোনালোকে পাগল হৈ যাব তো দেখাই আছো এয়া চাওক আৰু এয়া চাওক আলি ইয়া আৰু এইবিলাক চাওক ধান ওলাইছে আধা আধি এয়া চাওক ইতান মানে পুতবা আলছো ইতান মই কেনকে সেই কৰিম ইতান সেইকাৰণে মই মৃদুলক এয়া মোবাইলটো ধৰবা দিলো এয়া ধৰলা ইতান মই পুতু ইতান আৰু দোস্ত এয়া চাও মই লৈ আছো ইতান পুতিম তো পুতি কিনে সেৱা কৰিম তাৰপিছত দোস্ত ইতান বিয়ান চিয়ান দি আহিলো আৰু আহি থাকোঁতে তাৰমানে এটা পৰম্পৰা আছে এই বস্তুখিনি লৈ যাব লাগে তাৰমানে থোপাত দিবা কাৰণে গধূলা বস্তু আৰু এয়া মই ল'লো আৰু এয়া ল'লে এয়া চাওক আৰু ইতান যাই আছো অলপ পিছত গৰু ধুৱাব যাম তেন্তে তো ঘৰৰ দৃশ্যখিনি চাই ল'ব বলক তো দোস্ত ইতান মই ঘৰ আহি পালো আৰু ঘৰত এয়া চাও বেঙনা চেঙনা লাও চাও গোটাই কুটি থৈ দিছে ইতান অলপ পিছতে এইখিনি গাঁঠি লৈ যাই আছো গৰু ধুৱাবা তেন্তে চাই থাকক ভিডিঅ'টো আৰু এয়া চাওক মাহ হালধি আৰু এইবিলাক লাও বেঙনা চব ইতান এই গাঁঠি কিনে লৈ যাই আছো ইয়া পুৰা ৰেডি হৈ গেল ইতান সেই মাহ দিবা যাম গৰুৰ তাত আৰু এয়া তেল ললো গৰুৰ তাত দিবা যাম বলক
পুৱাতে কাকডোঙা বিলতে ডেকা বুঢ়া গাঁৱৰে যায় গমৰা দামৰি খাই গোহালি লখিমী গাই তাকে লৈ নিদিম গৈ টেঙা শুনি লৈ একেলগে আমি গৰু গা ধুৱাবলৈ যাম মলুৱা আহিলো দুইটান মলুৱা তো যাই থাকো বলক আর ইটান গরুক গা ধুৱাবলৈ তেন্তে বলক আর গরুক গা ধুৱা দেখাই দিওঁ কেনেকুৱা লাগে ইয়াত ইটান মই আহি আছো আৰু এয়া চাওঁ মোৰ লগত সৰু আহি আছে আৰু এই গৰু লৈ আহি আছো এয়া চাওক গৰু লৈ আহি আছো এই তো গৰু লৈ আহি থাকোঁতে মানে এটা গানৰ কথা মনত পৰছি তো গানটো বেয়াও হ'ব পাৰে ইয়াৰ মাত চাত ইমান ভাল নহয় তো গাই দিম দীঘলতি পাত মাখলতি পাত লাও বেঙেনাৰে গৰু গা ধুৱাবলৈ যাওঁ তো বৰ্তমান যাই আছো ইটানো যাই পোৱা নাই নে বস্ত ইটান মানে পথাৰ আহি পালো এয়া ঘগৰা এয়া চাওক ইয়াতে গৰু ধুৱাম তো চাই থাকক কেনেকৈ গৰু ধুৱাম সৰু এটা মানে মোবাইলটো ধৰি থাকিব তো দেখাই থাকিব আমাৰ সৰুই কেনেকৈ ধুৱাম কুবাবা নাপেখিনি কৈ আছে কুবাম কুবাম বুলি তো প্ৰথম মই কুবাই লওঁ তাৰপিছত সৰু কুবাব তো ইটান মই মানে কুবাব আলছো দীঘলতি দীঘল পাত গৰু কুবাং জাত জাত মায়েৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু সৰু কুবাব আলছি দীঘল পাত গৰু কুবাং জাত জাত বাপেৰে সৰু মায়েৰে সৰু তই হবি বৰ গৰু লাওখিনি দিয় হ হ হ হ হ হ এসে ন হ ইয়া লাও খুৱাই আছে ইয়া চাও দীঘলতি দীঘল পাত গৰু ইয়া খুৱাই আছো জাত মায়েৰে সৰু বাপেৰে সৰু বাগেৰি দি দিলা বৰ গৰু খা ইয়া খুৱাই আছো ইয়া চাও বাগেট দি উলিয়া খাই আছে দোস্ত গৰু চৰু ধুয়ে ইটান আহি আছো আৰু এইটো দামুৰি আৰু এটা নি থৈ দিছো ইটো নিবা ওলছো আৰু এটক লৈ আহি আছো ইটান আহ যো দুটাক লগ কৰি দিলো ইটান ধুৱাম চাফ চাবোন দি ধুই কিনে এটকো কুবাম আৰু ঠিকছে কুবাম পুৱাতে কাকডোঙা বিলতে ডেকা বুঢ়া গাঁৱৰে যায় গমৰা দামৰি খাই গোহালি লখিমী গাই তাকে লৈ নিদিম গৈ টেঙা শুনি লৈ একেলগে আমি গৰু গা ধুৱাবলৈ যাম
পুৰা হৈ গেল গৰু চৰু ধোৱা ইটান কাম মই গাঁৱতো ধুই আহোঁ তো ইটান মই গাঁও চাও ধুই আহিলোঁ আৰু এইখিনি আছিল আজিৰ ভিডিঅ' তো ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে নতুনকৈ আহিছে চেনেলটোত সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব